মোৰ কল্পনা সাগৰৰ মিঠা মৌজনী, মোৰ কল্পনা সাগৰৰ মিঠা মৌজনী। এদিন মৰ সাহসেৰে কৈছিলোঁ মই তোক কথাটি, তাতো চিহ চিহকৈ ওলাই আহিছিল তোৰ উত্তৰটি। একেই এক নিৰাশা বতৰা, তাতো মাথো এক শূন্যতা। আমাৰ বন্ধুত্বক চিৰযুগমীয়া কৰাৰ স্বাৰ্থত মই মোৰ প্ৰেমৰ বাকচক কফিন অবিহনেই কবৰ দিলোঁ। মাজে মাজে মাথো ভয় হয়, আকৌ ভুমুকি মাৰে বুলি মনৰ দাপোনত। আজিকালি সংগীতবোৰক মই সলনি কৰি লৈছোঁ, কাগজ কলমৰ পৰা পৰিণত কৰিছোঁ বিলাসী সুৰাৰ ৰাগিলৈ। সন্ধিয়া হোৱাৰ লগে লগেই চাকনা আৰু জিকমিকাই থকা ৰঙা সুৰাৰ বটলত নিজকে আবদ্ধ কৰিছোঁ। নামিছোঁ জীৱনক এক নতুন মাত্ৰা দিয়াৰ আখৰাত। মাজে মাজে তোমাৰ অপ্ৰাপ্তিকৰ বেদনাৰ পৰা পৰিত্ৰাণ পাবলৈ বিৰহী প্ৰেমিকৰ দৰে গুণগুণাইছোঁ। হেৰ' বাঁহী তোক বৰ ভাল পাওঁ দেহি। পোৱা নোপোৱাৰ মাজত সজাই তুলিছোঁ নিজকে। এফালে যদি জীৱন যুঁজৰ আখৰাত নামিছোঁ, আনফালে তোমাক পাহৰাৰ এক অনৰ্থক অভিনয় কৰিছোঁ। কিন্তু শেষত মাথো একেই শূন্যতা, এক অপ্ৰাপ্তিকৰ বেদনাক বুকুত বান্ধি লৈ নিজৰ জীৱন যুঁজৰ ৰণত আগবাঢ়িছোঁ, তোমাৰ পৰা পৰিত্ৰাণৰ এক উপায় বিচাৰি।